নমস্কাৰ আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমাৰ ভিডিঅ'টোত হ'ব মানে ৰুটপুৰীৰ চেলেঞ্জ, কোনে কিমান স্পীডত খাব পাৰে, মানে কাৰ আগতীয়াকৈ শেষ হয় আৰু কোনে কিমানটা পুৰি খালে সেইটো চেলেঞ্জ। আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু এতিয়া সময় আছে, মই যদি পুৰি 4:33 আৰু কোনে কিমান স্পীডত কিমান পটাপট কেইটা পুৰি খাব পাৰে, বেছিকৈ বনোৱা নাই, এইকেইটাকে আমি চেলেঞ্জ কৰিছোঁ। 4:33 হৈছে। আহক তেতিয়াহ'লে বেছি কথা কৈ নাথাকোঁ, আৰম্ভ কৰোঁ। লেটছ গ'
Kalau di sini, bos tak. Tak usah.